নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে যাব লাগিব আপোনালোকে assamjobsnews.com। তো ইয়াৰে লিংক মই ডিছক্ৰিপশ্যনত দি ৰাখিছোঁ, ক্লিক কৰি পিনি আপোনালোকে পেজটো আহিব পাৰে। যদিহে এটা পাই যাব কিছুমান, তো চাই ল'ব। ডি চি অফিচ মাজুলী ৰিক্ৰুইটমেণ্ট 2019 ইয়াতে প্ৰজেক্ট অফিচাৰ আৰু প্ৰজেক্ট এছিষ্টেণ্টৰ পোষ্ট খালী হৈছে। তো এই তথ্যখিনি চাবৰ কাৰণে ডিছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে, লিংকটো যোগেদি আহিলে আপোনালোকে ইয়াতে চাব পাৰিব আৰু ইয়াতে আপোনালোকে ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউ কাৰণে যাব পাৰিব, য'ত আছে আপোনালোকে প্ৰধানমন্ত্ৰী আদৰ্শ গ্ৰাম যোজনা। প্ৰথম পোষ্টৰ নাম হৈছে প্ৰজেক্ট অফিচাৰ। টোটেল পোষ্ট আছে এটা। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপোনালোকে গ্ৰেজুৱেট ডিগ্ৰী লাগিব, পষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাগিব। তো যদি আপোনালোকে পি জি ডিগ্ৰী কৰিছে তেতিয়াহে এটা আবেদন কৰিব পাৰে। তো আদাৰ কোৱালিফিকেশ্যন হিচাপে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এক বছৰ, আৰু ইয়াতে উল্লেখ কৰা আছে এক্সপিৰিয়েঞ্চৰ কথা, আপোনালোকৰ মিনিমাম 5 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। দৰমহা দিয়া আছে 22,000 টকা। দুই নম্বৰ বস্তু হৈছে প্ৰজেক্ট এছিষ্টেণ্ট। টোটেল পোষ্ট আছে এটা। গ্ৰেজুৱেট পাছ লাগিব এনি ডিচিপ্লিন, লগতে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব এবছৰ, আৰু ইয়াতে উল্লেখ কৰা আছে 5 বছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ লাগিব। দৰমহা দিয়া আছে 12,000 টকা। এজ আপোনালোকৰ মেক্সিমাম 44 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব, আৰু যিটো এপ্লাই কৰাৰ ছিষ্টেম হয় সেইটো আপোনালোকে চি ভি অৰ্থাৎ এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি নিব লাগিব ডকুমেণ্ট ফটোসহ। আৰু ৱৰ্কিং ইণ্টাৰভিউ টাইম হৈছে 10:30-10:30 বজাত ডি চি অফিচ কনফাৰেন্স হল মাজুলী। মাজুলী ডি চি অফিচত আপোনালোকৰ ৱৰ্কিং ইণ্টাৰভিউটো হ'ব 27 তাৰিখে। তো অফিচিয়েল এডভাৰ্টাইজমেণ্ট চাবৰ কাৰণে আপোনালোকে ইয়াতে লিংক দিয়া আছে, ক্লিক হেয়াৰ অপশ্যনত গুচি গ'লে ফুল ডিটেইলছটো চাব পাৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব ফেচবুক আছে বা যিমান পাৰে আপোনাৰ ফ্ৰেণ্ডসকলক। লগতে নতুন যিখিনি জব আপডেট পাব বিচাৰে বা চাব বিচাৰে আমাৰ ৱেবছাইট ভিজিট কৰিব, লিংক ডিছক্ৰিপশ্যনত দি ৰাখিছোঁ। তো হোমপেজত গ'লে সকলো আপডেট আপোনালোকে চাব পাৰিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।